Hello, my dear students. Hope all of you are doing good. Okay, so today let's discuss about a bird named Dodo. The bird has been extinct from our earth a few years ago. So আজি আমি এটা বিশেষ চৰাইৰ বিষয়ে আলোচনা কৰিম। চৰাইটিৰ নাম হ'ল ডোডো চৰাই। এই চৰাইটি আমাৰ পৃথিৱীৰ পৰা বিলুপ্ত হৈ গৈছে কিছু বছৰ আগতে। আহাচোন সেই চৰাইটোৰ বিষয়ে কিছু কথা জানো আমি। এয়া চোৱা, এয়াই সেইবিধ ডোডো চৰাই যাৰ বিষয়ে আমি আজি আলোচনা কৰিবলৈ লৈছোঁ। এই চৰাইবিধ আমাৰ পৃথিৱীৰ পৰা কিছু বছৰ আগতে মানে 2018 চন মানত এই চৰাইটি আমাৰ পৃথিৱীৰ পৰা বিলুপ্ত হৈ গৈছে আৰু আমি এই চৰাইটোক দেখিবলৈ নাপাওঁ। সেয়েহে আমি কি কৰিব লাগে, আমাৰ আশে-পাশে থকা যিমানবোৰ চৰাই চিৰিকটি বা জীৱ জন্তু সকলোকে আমি সংৰক্ষণ কৰিব লাগে, ৰক্ষণাবেক্ষণ দিব লাগে, আমি মাৰিব নালাগে, নহয় জানো? নহ'লে এদিন পৃথিৱীৰ পৰা সকলোবোৰ চৰাই আৰু সকলোবোৰ জীৱ প্ৰজাতিয়ে এনেকৈ বিলুপ্তিৰ গৰাহত লোপ পাবগৈ। এই চৰাইবিধৰ বিশেষত্ব হ'ল এই চৰাইবিধৰ ঠোঁট অত্যাধিক শক্তিশালী আছিলে। এতিয়া আমি আহাচোন এই ডোডো চৰাইৰ জীৱন বৃত্তান্তৰ বিষয়ে কিছু কথা এটা কবিতাৰ জৰিয়তে জানো। আমি সেই কবিতাটো গানৰ নিচিনাকৈ গাবলৈ চেষ্টা কৰিম। এই কবিতাটো তোমালোকৰ 6ষ্ঠ শ্ৰেণীৰ বা ক্লাছ 6ৰ ইংৰাজী কিতাপখনত আছে। So let's get started with the poem now. Okay, কবিতাটিৰ নাম হ'ল The Dodo. আহাচোন আমি সকলোৱে একেলগে কবিতাটি আবৃত্তি কৰোঁ। The dodo used to walk around and take the sun and air. The sun yet warms his native ground. The dodo is not there. The dodo used to walk around and take the sun and air. The sun yet warms his native ground. The dodo is not there. আকৌ এবাৰ The dodo used to walk around and take the sun and air. The sun yet warms his native ground. The dodo is not there. ইয়াত কি কোৱা হৈছে? The dodo used to walk around. আমাৰ পৃথিৱীত এসময়ত ডোডো নামৰ এটা চৰায়ে walk around ঘূৰি ফুৰিছিলে। And take the sun and air. আৰু একে আমাৰ sun মানে ৰ'দ, সূৰ্য আৰু বতাহ, ৰ'দ বতাহ আমাৰ সূৰ্য আৰু আমাৰ বতাহ সকলোবোৰ উপভোগ কৰি এই ডোডো চৰায়ে আমাৰ পৃথিৱীত বিচৰণ কৰি ফুৰিছিলে। The sun yet warms his native ground. আজিও সেই সূৰ্যই বা আজিও সেই সূৰ্যৰ পোহৰ আমি পাওঁ। আজিও সেই সূৰ্যৰ পোহৰে আমাৰ পৃথিৱীখনক উমাল কৰি ৰাখে। The dodo is not there. কিন্তু আজি সেই অবাধে বিচৰণ কৰি ফুৰা, আমাৰ পৃথিৱীত বিচৰণ কৰি ফুৰা সেই ডোডো চৰাইবিধ আমি দেখিবলৈ নাপাওঁ। কবিয়ে ইয়াতে দুখ প্ৰকাশ কৰিছে যে এসময়ত আমাৰ পৃথিৱীত ডোডো চৰায়ে চাৰিওফালে ঘূৰি ফুৰি আছিলে। একেই পৃথিৱীত বতাহ, পোহৰ, সূৰ্যৰ পোহৰ, বতাহ সকলোবোৰ সেৱন কৰি পৃথিৱীত ঘূৰি ফুৰি বিচৰণ কৰি ফুৰিছিলে। কিন্তু আজিও সেই সূৰ্যই আমাৰ পৃথিৱীখনক উমাল কৰি ৰাখে যদিও আজি কিন্তু সেই ডোডো চৰাই আমি দেখিবলৈ নাপাওঁ। ইয়াৰ পিছত কি কোৱা হৈছে? The voice which used to squawk and squawk is now forever dumb. Yet you may see the bones and back all in the museum. The voice which used to squawk and squawk is now forever dumb. Yet you may see the bones and back all in the museum. আকৌ The voice which used to squawk and squawk is now forever dumb. Yet you may see the bones and back all in the museum. ইয়াত কি কোৱা হৈছে? The voice which used to squawk and squawk. ডোডো চৰায়ে কেনেকৈ মাতিছিলে? স্কুৱাক স্কুৱেক স্কুৱাক স্কুৱেক স্কুৱাক স্কুৱেক এনেকৈ মাতিছিলে। Is now forever dumb. এতিয়া আৰু এই শব্দটো চিৰদিনৰ বাবে ডাম হৈ গ'ল, নুশুনা হৈ গ'ল। এই শব্দটো আমি চিৰদিনৰ বাবে নুশুনা হৈ গ'লোঁ। Yet you may see the bones and beak. সেই চৰাইটোৰ হাড় আৰু সেই চৰাইটোৰ ঠোঁট যদি তুমি চাব বিচৰা,
You can see, তুমি চাব পাৰা, but ক'ত? All in the museum. আমি মিউজিয়ামত গৈ পেলাই সেই bones and bag, সেই চৰাইটোৰ কংকাল বা অৱশেষ হাড় আৰু ঠোঁট এইবোৰ আমি মিউজিয়ামত গৈ চাব পাৰোঁ, কিন্তু সেই জীৱন্ত চৰাইটো আমি চাব নোৱাৰোঁ। গতিকে আহাচোন আমি এই ড'ডো চৰাইৰ বিষয়ে যিটো কবিতা আমি পালোঁ, বা যিটো আমি 8 লাইনৰ এই সৰু কবিতা এটা ৰাইমছ এটা পালোঁ, আকৌ এবাৰ আমি পঢ়োঁ। The dodo used to walk around and take the sun and air. The sun yet warms his native ground. The dodo is not there. The dodo used to walk around and take the sun and air. The sun yet warms his native ground. The dodo is not there. The voice which used to squawk and squawk is now forever dumb. Yet you may see the bones and bag all in the museum. The voice which used to squawk and squawk is now forever dumb. Yet you may see the bones and bag all in the museum. Okay, গতিকে এই কবিতাটো বা 8 লাইনৰ এই ৰাইমছটো তোমালোকে ঘৰত গাবলৈ চেষ্টা কৰিবা, ঠিক আছে? লগতে অকল গালেই নহ'ব, আমাৰ কি দায়িত্ব আছে এই পক্ষীকুল বা জীৱকুলৰ প্ৰতি আমাৰ কি দায়িত্ব আছে সেইখিনিও আমি জানিব লাগিব। আমাৰ এই পক্ষী বা জীৱ জন্তুবিলাকক আমি কি দিব লাগিব? ৰক্ষণাবেক্ষণ দিব লাগিব। যদি আমি ৰক্ষণাবেক্ষণ নিদিওঁ তেনেহ'লে এই ড'ডো চৰাইৰ নিচিনাকৈয়ে আমাৰ পৃথিৱীৰ সকলোবোৰ বস্তু এবিধকৈ বিলুপ্তিৰ গৰাহত লোপ পাবগৈ, নহয় জানো? বিলুপ্তিৰ কবলত পৰিব। যেনেকৈ এসময়ত ডাইনছৰ আছিল, ডাইনছৰো নাইকিয়া হৈছে, ড'ডো চৰাই নাইকিয়া হৈছে, তেনেকৈ সকলোবোৰ বস্তু নাইকিয়া হ'ব। গতিকে আমাৰ দায়িত্ব হ'ল এইবোৰক ৰক্ষণাবেক্ষণ দিয়া। আশা কৰোঁ আজিৰ এই ভিডিঅ'টো তোমালোকৰ ভাল লাগিল বুলি। আজিলৈ আহোঁ। বাই বাই ফৰ টুডে। হেভ এ গ্ৰেট ডে।